সৌদিহে এতিয়া ৰঙালীৰ ৰঙত বিভোৰ সমগ্ৰ ৰাজ্যবাসী। মগুৰীয়া ৰঙালী বিহু সন্মিলনে বিভিন্ন কাৰ্যসূচীৰে পহিলা বহাগৰ দিনটোত ৰঙালী বিহু উদযাপন কৰে। সৌদিহে ৰঙালীৰ ৰঙত উখল মাখল পৰিৱেশ, ঢোল পেপাৰ মাতত ৰজনজন ৰাজ্যৰ সৌদিহে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বজালীৰ মগুৰীয়া বিহু সন্মিলনীয়েও কণ কণ ল'ৰা ছোৱালীসকলৰ মাজত পৰম্পৰাগত বিভিন্ন খেল ধেমালি, জেং বিহু, হুঁচৰি গীত গোৱাৰ সমান্তৰালভাৱে জ্যেষ্ঠজনৰ লগতে বিভিন্ন ক্ষেত্ৰত আগবঢ়া কৃতি শিক্ষক, খেতিয়ক, চিকিৎসক, মেধাৱী ছাত্ৰ ছাত্ৰী, বিষয়া কৰ্মচাৰীক বিহুৱান প্ৰদান কৰে। উক্ত অনুষ্ঠানত বাৰেৰহণীয়া সাংস্কৃতিক দল নামৰ এটা সাংস্কৃতিক গোষ্ঠীয়ে অনুষ্ঠান পৰিৱেশন কৰে। ব্যুরো রিপোর্ট, সচ দ্য রিয়েলিটি।